মুখ্যমন্ত্রী 5 লাখ টাকা ললে, নল’লে 1 কোটি টাকা। মুখ্যমন্ত্রী কোনে দিব বিচাৰিছিল 1 কোটি টাকা। কিয় মুখ্যমন্ত্রী নল’লে 1 কোটি টাকা? 1 কোটি টাকা নলোৱাৰ বাবে কাৰ কি হল পৰিণাম? কিয় মুখ্যমন্ত্রী নক’লে 1 কোটি টাকা দিব বিচৰা ব্যক্তিগৰাকীৰ নাম? অনলাইন ট্ৰেডিং প্ৰসংগই সম্প্ৰতি ৰাজ্য জোকাৰি আছে। অনলাইন ট্ৰেডিঙৰ জৰিয়তে 2000 কোটি টকা আত্মসাত কৰা ডিব্ৰুগড়ৰ বিশাল ফুকনক শনিবাৰে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে। বৰ্তমানেও এই বিয়াগম কেলেংকাৰীত জড়িত চুমি বৰা আৰু তাৰ্কিক বৰা পলাতক। এনে সময়তে অনলাইন ট্ৰেডিঙৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে তাৎপৰ্যপূৰ্ণ মন্তব্য। তেওঁ অনলাইন ট্ৰেডিঙৰ সন্দৰ্ভত কেইদিনমানৰ আগতেই খবৰ পাইছিল। কেনেকৈ খবৰ পাইছিল সেই কথাও উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। শনিবাৰে নিশা ফেচবুক লাইভযোগে মুখ্যমন্ত্ৰীয়ে ক'লে, এটা ট্ৰেডিং কোম্পানীয়ে 1 কোটি টকা মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ দিব বিচাৰিছিল, কিন্তু মুখ্যমন্ত্ৰীৰ সন্দেহ হোৱাত টকা দিব বিচৰা ল'ৰাকেইজনৰ সন্দৰ্ভত খবৰ সংগ্ৰহ কৰে। তাৰ পাছত কি হ'ল মুখ্যমন্ত্ৰীয়ে তাকো ক'লে। সন্দেহ হোৱাত আৰক্ষীক ঘটনাটো তদন্ত কৰিবলৈ দিলোঁ। এতিয়া ঘটনাটো বিয়াগুম ঘটনালৈ পৰিণত হ'ল। কিছুদিন আগতে এটা এনেকুৱা ট্ৰেডিং কোম্পানীয়ে মোক অনুৰোধ কৰিলে যে 1 কোটি টকা আমি CM ৰিলিফ ফাণ্ডত দিব খোজোঁ। মোৰ সন্দেহ হ'ল যে 1 কোটি টকা ডেকা ল'ৰাকেইজনে কিয় দিব খুজিছে CM ৰিলিফ ফাণ্ডত? তেওঁলোকে টকাই বা ক'ৰ পৰা পালে? তেওঁলোকৰ বিষয়ে কিছু খবৰ সংগ্ৰহ কৰিলোঁ। লগে লগে মোৰ সন্দেহ হ'ল, পুলিচক ঘটনাটোৰ তদন্ত কৰিব দিলোঁ। আজি এতিয়া ঘটনাটো বিয়াগুম ঘটনালৈ পৰিগণিত হৈছে। মই আশা কৰোঁ পুলিচে ক্ষিপ্ৰতাৰে তদন্ত কৰিব আৰু ব্যৱস্থাও ল'ব। মুখ্যমন্ত্ৰীয়ে ইমানখিনি তথ্য দিলে যদিও 1 কোটি টকা দিব বিচৰা ট্ৰেডিং কোম্পানীটোৰ নাম উল্লেখ নকৰিলে। কিন্তু অতি গুৰুত্বপূৰ্ণ কথা এই যে 1 কোটি টকা ট্ৰেডিং কোম্পানীৰ পৰা নোলোৱা। মুখ্যমন্ত্ৰীয়ে ফিন এক্সপাৰ্ট ট্ৰেডিং ছাৰ্ভিচেছৰ পৰা মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ লৈছিল 5 লাখ টকা। এই ফটোখনলৈ চাওক। মুখ্যমন্ত্ৰীক ফিন এক্সপাৰ্ট ট্ৰেডিং ছাৰ্ভিচেছৰ প্ৰতিনিধিয়ে 5 লাখ টকাৰ চেক প্ৰদানৰ মুহূৰ্ত যোৱা 6 জুলাইত প্ৰদান কৰা হৈছিল এই সাহায্য। ইতিমধ্যে এই কোম্পানীটোৰ শীৰ্ষ বিষয়া ৰঞ্জিত কাকতিক ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। তেওঁৰ বিৰুদ্ধেও উত্থাপন হৈছে ধন আত্মসাতৰ অভিযোগ। এতিয়া প্ৰশ্ন উত্থাপন হয়, ফিন এক্সপাৰ্ট ট্ৰেডিং ছাৰ্ভিচেছৰ পৰা কিয় সাহায্য পুঁজিলৈ 5 লাখ টকা ল'লে মুখ্যমন্ত্ৰীয়ে? আনহাতে মুখ্যমন্ত্ৰীয়ে ফেচবুক লাইভযোগে পুনৰ ৰাইজক সাঁচতীয়া ধন কোনো ব্যক্তিৰ প্ৰৰোচনাত পৰি বিনিয়োগ নকৰিবলৈ আহ্বান জনায়, নহ'লে ঠগ আৰু প্ৰবঞ্চকৰ চিকাৰ হৈ থাকিব বুলিও মন্তব্য মুখ্যমন্ত্ৰীৰ। ৰাইজক আকৌ এবাৰ অনুৰোধ কৰিম, সাঁচতীয়া ধন কেতিয়াও কোনো ব্যক্তিৰ প্ৰৰোচনাত বিনিয়োগ নকৰিব। মানুহে বাৰে বাৰে ঠগ আৰু প্ৰবঞ্চকৰ চিকাৰ হৈছে আৰু আমি এনেধৰণে নিজক কিয় ঠগ আৰু প্ৰবঞ্চকৰ চিকাৰ কৰিম? আশা কৰোঁ আপোনালোকে মোৰ কথাখিনি সকলোৱে বুজি পাব। উল্লেখ্য, বিয়াগুম অনলাইন ট্ৰেডিং কেলেংকাৰীৰ তদন্তৰ দায়িত্ব ইতিমধ্যে অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান বিভাগক দিছে চৰকাৰে। এই কেলেংকাৰীৰ সৰু গোচৰসমূহ জিলা আৰক্ষীয়ে তদন্ত কৰাৰ লগতে ইয়াৰ বাবে গঠন কৰা হ'ব বিশেষ তদন্তকাৰী গোট। তদুপৰি প্ৰয়োজনত এই বৃহৎ কেলেংকাৰীৰ তদন্ত CBIক দিয়া হ'ব। শুকুৰবাৰে সংবাদমেল আৰু নিশা ফেচবুক লাইভত উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে, এই কেলেংকাৰীত জড়িত ডাঙৰ ডাঙৰ মানুহবোৰ তদন্তৰ আওতালৈ আহে নে নাহে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।